হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। তো আজিৰ ভিডিঅ' অলপ বেছি ধামাকা হ'বলৈ গৈ আছে। তো ভিডিঅ'টো শেষলৈ চাই থাকক, আৰু বহু দিনৰ মূৰত ভিডিঅ' আপলোড দিলোঁ, তো চাই থাকক শেষলৈ ভিডিঅ'টো। হে গাইজ, আজি আমাৰ কাৰণে স্পেচিয়েল ডে। তো আজি আমাৰ এনিভাৰ্চাৰী হয়, লাভ এনিভাৰ্চাৰী, 5th year হ'ব আজি। আমাৰ আৰু এটা নিয়ম আছে যে এনিভাৰ্চাৰীত আমি অলপ মানে ঘূৰোঁ, যিদিনা আমাৰ এনিভাৰ্চাৰী হয় সেইদিনা আমি অলপ ফুৰোঁ, নতুন নতুন জেগা চাবলৈ যাওঁ। তো ভাবিলোঁ আজিও আমি ফুৰিবলৈ আহিছোঁ, তো আপোনালোককো তাৰমানে ভিডিঅ'ৰ দ্বাৰাই আপোনাক মানে ভিডিঅ'ৰ দ্বাৰাই আপোনালোকক মানে দেখুৱাম আৰু কোনফালে কোনফালে যাওঁ আজি অলপ। তো চাই থাকক ভিডিঅ'টো শেষলৈ। আৰু এইটো মই এটা নতুন টি শ্বাৰ্ট বনাইছোঁ আমাৰ চেনেলৰ লগৰ, পিছফালেও আছে ইউটিউব বুলি লেখাই। তো চাই থাকক আজি ক'ত আহিছোঁ ভিডিঅ'টো বলক। আমি আহিছোঁ কলাক্ষেত্ৰলৈ। তো কলাক্ষেত্ৰ চাই থাকক, এখন নাও, মাটিত চলা নাও, সৰুৰ পৰা শুনি আহিছোঁ নাও পানীত চলে, এইখন আৰু মাটিত চলা নাও, আৰু বহুত আছে কি দেখুৱাম আপোনালোকক। তো চাই থাকক, আমাৰ মেমে ইয়াতে বহি আছে, দুখোজ আগবাৰ মানে হাই হিল পিন্ধি আহিছে মোৰ সমান হ'বৰ কাৰণে, তেওঁ সমান হ'ব পৰা নাই মেমে। তো চাই থাকক ভিডিঅ'টো। তো এতিয়া আহিছোঁ ফেক ন ৰংঘৰলৈ, এইটো তো ওপৰত যাম, এখন ব্ৰিজ নোৱাৰি অ' নোৱাৰি নোৱাৰি ওপৰত উঠবা নোৱাৰি, এখন বন্ধ কৰি দিয়া আছে, গেট ক্লোজ। বেদলাক চিৰি ক্লোজ আছে, ওপৰত যাব নোৱাৰি, নহ'লে ওপৰৰ পৰা ধুনীয়া পৰিৱেশ এটা দৃশ্য এটা দেখুৱাব পাৰিলোঁ। বিৰাট ৰ'দ আজি, এটা বস্তু দেখুৱাব পাৰিলোঁ, এই মহ যুঁজ আপোনালোকে দেখুৱাইছোঁ ৰ'ব। এতিয়া ঘৰটোৰ ভিতৰত যাম আৰু কি কি আছে চাম, আৰু আপোনালোককো একফালৰ পৰা দেখুৱাই যাম। এতিয়া ভিতৰফালে যাম, কি কি আছে চাম, মানে কিছুমান পুৰণা বস্তু আছে ইয়াতে। তো ৰে বাবা, ইয়াতে লিখা আছে কিন্তু অসমৰ চলি আহিবা, এইবিলাক নুশুনো ভিতৰলৈ। এয়া আমাৰ অসমৰ জনপ্ৰিয় বিহু নৃত্যৰ এটা প্ৰতিচ্ছবি, এয়া জেমি নাগা জনগোষ্ঠীৰ এটা প্ৰতিচ্ছবি, কি ধুনীয়াকৈ সজাই থোৱা হৈছে ইয়াতে। ইয়াত দেউৰী জনগোষ্ঠীৰ বিষয়ে দেখুওৱা হৈছে, কেনেকৈ তেওঁলোকে মানে বসবাস কৰে এইবিলাক দেখুৱাইছে। ইয়াত চাহ জনগোষ্ঠীসকলৰ নৃত্য দেখুওৱা হৈছে, তেওঁলোকৰ নৃত্য এইবিলাক। এয়া আমাৰ অসমৰ অসমীয়া দৰা কইনাৰ এটা ৰূপ। ইয়াত কিছুমান পদ্ধতিৰে সূতা কটা হৈছে, তো কি কি পদ্ধতিৰে সূতা কাটিব পাৰি সেইবিলাক দেখুওৱা হৈছে, পলুৰ পৰা কেনেধৰণে সূতা উলিয়াব পাৰি সেই পদ্ধতি ইয়াত দেখুওৱা হৈছে। এইকেইখন সাঁচি পাতৰ পুথি হয়, এইখন কি হয় মই নাজানো, আপুনি যদি জানে কমেণ্ট কৰি জনাবচোন। ওপৰত আহিছোঁ, ওপৰত আহি ইয়াতে এটা মানে কাৰেংঘৰৰ আৰ্হি এটা আছে আমাৰ, এইটো অৰিজিনেল নহয় মানে এটা জাষ্ট এটা নমুনা এইটো, আৰু চাওক আপোনালোকে এইটো। তো মই বেক কেমেৰা দি দেখাই দি আছোঁ আপোনালোকে। আমাৰ আইতা
তো এটা বিল্ডিং ওপর উঠাইছো বিল্ডিং, তো ইয়াতে এটা মস্ত ডাঙর জাপি আছে, এইতো বিরাট ডাঙর জাপি। আর এইফালে আছে আলোকচিত্র প্রদর্শনী, ওপর আছে লিখায়, তো চাওক মানে ফটোগ্রাফি আর আইটি এইবিলাক ডক্টর ভূপেন হাজরিকা এইবিলাক আছে। এতিয়া বাহিৰত যাম আৰু কিবা অলপ খাম, ভোক লাগিছে বহুত। আপোনালোক যিখিনি বাৰু দেখালোঁ কলাক্ষেত্ৰৰ ভিতৰৰ দৃশ্য, তাত লিখা আছে যে ভিডিঅ' নট এলাউড, ফটোগ্ৰাফি নট এলাউড, তথাপিও আৰু মানে অমান্য কথাবিলাক অমান্য কৰি কিনে আপোনালোক তাৰমানে আপোনালোকৰ বাবে ভিডিঅ'টো কৰিছোঁ। তো বহুত ৰিস্ক লৈ কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই দিব। আৰু আপোনালোকে ভিডিঅ' চাই কিন্তু লাইক নকৰে, লাইক নকৰে কমেণ্টো একদম জনাব, তাৰমানে ভিডিঅ'টো বেয়া হ'লেও কমেণ্ট কৰি জনাব, তাৰমানে তাৰপৰা মই তাৰমানে ভিডিঅ'টোত কি ভুল হৈছে সেইটো মই বুজিব পাৰোঁ আৰু নেক্সট ভিডিঅ' যাতে সেইটো মই পাৰফেক্ট কৰিব পাৰোঁ। তো নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।